আজি মই আপোনালোকৰ লগত এটা বেলেগ ধৰণৰ ৰেচিপি শ্বেয়াৰ কৰিব গৈ আছোঁ, যিটো আপোনালোকে খাই বহুত ভাল পাব। আৰু যিবিলাক মানুহে বাহিৰত থাকে বা ক'ৰবাৰ ৰুমত বা তেনেকুৱাকৈ থাকে, তেওঁলোকেও এই আচাৰটো বনাব পাৰে বা আমি বিক্ৰী কৰোঁ, ল'ব পাৰে। মাছৰ আচাৰৰ ভিডিঅ' আপোনালোকক দেখুৱাম। আজি সকলো বস্তুৰে মানুহে আচাৰ বনোৱা দেখা যায়, কিন্তু মাছৰ আচাৰটো অলপ বেলেগ ধৰণৰ হয়, খাই বহুতেই ভাল লাগে। আপোনালোকে ভিডিঅ'টো চাবচোন। আমাৰ ঘৰৰ পুখুৰীৰ পৰা এই ৰৌ মাছটো ধৰি আমি এই মাছটোৰ আচাৰ বনাম। আচাৰ বনাবলৈ প্ৰথমতে আমি মাছখিনি এনেকৈ কুটি লৈছোঁ। আৰু বেছি কটা ৰাখিব নালাগে, যিডাল ডাঙৰ কটা থাকে সেইডাল উলিয়াই দিব লাগে। এতিয়া আমি মাছৰ আচাৰ বনাবৰ বাবে প্ৰথমতে কেৰাহীটো গৰম কৰি তাত মিঠাতেল দি লৈছোঁ আৰু মাছখিনি ভাজি ল'ম। এনেকৈ মাছখিনি কিছু সময় ভাজিলোঁ আৰু অলপ ৰঙচুৱা ধৰণৰ হোৱালৈ ৰাখিছোঁ। এতিয়া ৰঙচুৱা ধৰণৰ অলপ হৈ গৈছে, এতিয়া আমি নুমাই দিম। এনেকৈ মাছখিনি ভাজি লোৱা হৈ গ'ল আৰু দুবাৰ তিনিবাৰ ভাজিব লাগিব। আকৌ এবাৰ তেনেকৈ বহাই দি আকৌ ভাজি ল'লোঁ। মাছৰ আচাৰ বনাবৰ কাৰণে আমাক মছলা আৰু আদা নহৰু বহুত পৰিমাণৰ লাগে, লগতে ভালে ৰাখিবৰ কাৰণে ছ'ডিয়াম বেঞ্জয়েট বুলি বস্তু এটা লাগে। সেই বস্তুটো আমি দোকানতে পাওঁ, গেলামাল দোকানত বা তেনেকুৱাতে। এনেকৈ গোটেইখিনি মাছ ভজা হৈ গ'ল। এতিয়া আদা নহৰুখিনি ধুনীয়াকৈ এৰাই লৈ থৈছোঁ আৰু পিচি ল'ম। আদা নহৰু মিক্সাৰটো তৈয়াৰ হৈ গ'ল। এতিয়া আমি ইয়াত দিম নৰসিংহৰ পাত, জলকীয়া, সকলোবিলাক আমি ধুই ধুনীয়াকৈ লৈছোঁ। জলকীয়াবিলাকৰ ঠাৰিবিলাক কাটি অলপ ফালি ফালি দিব লাগিব, নহ'লে জলকীয়াবিলাক ফাটি যায়। আৰু তেনেকৈ আমি গোটেইখিনি কৰি ল'লোঁ। এতিয়া আমি সকলোবিলাক ভাজি লৈ একেলগে তাত সোৱাদ অনুযায়ী নিমখ আৰু হালধি দি দিম। কিছু সময় তেনেকৈ ভাজি আমি তাত জলকীয়া অলপ ভাজিম। আৰু ইয়াতে আমি বিভিন্ন ধৰণৰ গুড়ি মছলা দিব লাগে আৰু সেই মছলাবিলাক দি ল'ম। ইয়াত দিবৰ বাবে প্ৰয়োজন হ'ব বেহাৰ আমি তিয়াই থৈ এনেকৈ খুন্দি থৈ দিছিলোঁ। এতিয়া বেহাৰ দিছোঁ আৰু এতিয়া গোটেইখিনি ভাজি ল'ম। এনেকৈ আমি কিছুমান ভাজি থাকিব লাগিব। ভাজোতে সদায় আপোনালোকে লৰাই থাকিব, নলৰালে মানে তল লাগিব পাৰে। আৰু এতিয়া আমি ইয়াত ভাজি থোৱা মাছখিনি দি কিছু সময় লৰাম। আৰু এনেকৈ ভাজা হোৱাৰ পিছত ইয়াতে আমি অলপ ৰেড চিলি দি পুনৰ কিছু সময় ভাজিম। এনেদৰে আমাৰ ভাজা হৈ গ'ল আৰু ইয়াত ঠাণ্ডা হোৱাৰ পিছত আমি ভিনেগাৰ দিম। ভিনেগাৰৰ 3টা বটল লৈছোঁ আৰু অলপ অলপকৈ ইয়াতে দিব লাগিব। এনেকৈ ভিনেগাৰ দি আমি লৰাই থাকিম।
এতিয়া গোটেইখিনি হৈ যোৱাৰ পিছত এতিয়া আমি ইয়াত ছ'ডিয়াম বেঞ্জুৱেট দিম। ছ'ডিয়াম বেঞ্জুৱেট যদি আপোনালোকে ব্যৱহাৰ নকৰে তেতিয়া আচাৰটো ভালে নাথাকে, সেইকাৰণে সেইটো অতি প্ৰয়োজনীয়। ছ'ডিয়াম বেঞ্জুৱেটটো বেছিকৈ দিব নালাগে, অকণমান দিলেই হয়। আৰু এনেকৈ আমাৰ আচাৰ তৈয়াৰ হৈ গ'ল। আপোনালোকে ক'বচোন কেনেকুৱা লাগিছে দেখি, আৰু খাই বহুত টেষ্টি হয়। আপোনালোকে লাগিলে যোগাযোগ কৰিব পাৰিব, আমাৰ ঘৰত বিক্ৰীও কৰা হয়। চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। ভিডিঅ'টো ভাল লাগিছে যদি লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। ধন্যবাদ।